নমস্কাৰ বন্ধু বান্ধৱসকল, আমাৰ প্ৰগ্ৰেমছ অফ এডুকেশ্যন আমাৰ ইউটিউব চেনেলত স্বাগতম জনালোঁ। আজি আমি ক্লাছ টেনৰ এই লেটাৰটোক গট নামৰ লেচনটোৰ আমি সকলো কুৱেশ্যন আনচাৰ দিয়া হৈছে। তোমালোকে প্লিজ চাই ল'বা, ইয়াত লং শ্বৰ্ট সকলো প্ৰশ্ন উত্তৰেই দিছোঁ আৰু সকলোৱে বুজি পোৱাকৈ মই অসমীয়াটো দিছোঁ। ইংৰাজী যদি তোমালোকে বুজি নোপোৱা তেন্তে অসমীয়াটো ট্ৰেঞ্চলেশ্যন কৰি দিছোঁ। তোমালোকে প্লিজ চাবা বুলি আশা ৰাখিছোঁ। যদি মই এনেধৰণৰ ভিডিঅ'বিলাক পাবলৈ তোমালোকে বিচাৰা তেন্তে মোক ছাবস্ক্ৰাইব কৰি হেনে কমেণ্ট কৰি জনাবা আৰু বন্ধু বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰিবা। ধন্যবাদ বন্ধু বান্ধৱীসকল, তোমালোকে আশা কৰিলোঁ তোমালোকৰ পৰা। প্লিজ ছাবস্ক্ৰাইব, ধন্যবাদ।